কাইলৈ অসমত অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোট গ্ৰহণ। ডিব্ৰুগড়, যোৰহাট, কাজিৰঙা, শোণিতপুৰ আৰু লখিমপুৰ লোকসভা সমষ্টিত হ'ব ভোট গ্ৰহণ। পুৱা 7 বজাৰ পৰা গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিব পাৰিব এই 5টাকৈ লোকসভা সমষ্টিৰ ভোটাৰসকলে। আৰু ইতিমধ্যে নিৰ্বাচনৰ বাবে সাজু হৈ পৰিছে ৰাজনৈতিক দলসমূহ, সাজু হৈ পৰিছে প্ৰাৰ্থী, সাজু হৈ পৰিছে জিলা প্ৰশাসন আৰু সাজু হৈ উঠিছে ৰাজ্যিক নিৰ্বাচনী আয়োগ। ইতিমধ্যে আমাৰ সাংবাদিকসকল গৈ বিভিন্ন সমষ্টিত উপস্থিত হৈছেগৈ আৰু কাইলৈ পুৱা 6:30 বজাৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰযোগে দেখুৱাম ভোটগ্ৰহণৰ সবিশেষ তথ্য, ভোটগ্ৰহণৰ সবিশেষ খবৰ আৰু লগতে দেখুৱাম ভোটাৰৰ মনৰ অনুভৱ। আৰু এইবাৰ আমি আপোনালোকক পোনে পোনে লৈ যাব বিচাৰিছোঁ কেইবাটাও লোকসভা সমষ্টিলৈ, য'ত উপস্থিত আছে আমাৰ কেইবাগৰাকীও জ্যেষ্ঠ সাংবাদিক। আৰু ইতিমধ্যেগৈ তেজপুৰত উপস্থিত হৈছেগৈ আমাৰ জ্যেষ্ঠ সাংবাদিক ভাস্কৰ শৰ্মা, কাজিৰঙাত উপস্থিত হৈছেগৈ আমাৰ জ্যেষ্ঠ সাংবাদিক ববিতা গগৈ আৰু ডিব্ৰুগড়ত ইতিমধ্যে উপস্থিত আছে আমাৰ আন এগৰাকী জ্যেষ্ঠ সাংবাদিক অনিল পোদ্দাৰ। আমি পোনপটীয়া সম্প্ৰচাৰ যাব বিচাৰিছোঁ আমাৰ তিনিগৰাকীকৈ সাংবাদিক ইতিমধ্যে আমি সংযোগ স্থাপন কৰিবলৈ সক্ষম হৈছোঁ। কাজিৰঙাত ববিতা গগৈ, শোণিত তেজপুৰত ভাস্কৰ জ্যোতি শৰ্মা আৰু ডিব্ৰুগড় লোকসভা সমষ্টিত আমাৰ লগত এই মুহূৰ্তত উপস্থিত আছে অনিল পোদ্দাৰ। আমি প্ৰথমতে যাব বিচাৰিছোঁ ভাস্কৰ জ্যোতি শৰ্মাৰ ওচৰলৈ। ভাস্কৰ, এটা বিশেষ সন্মানীয় সমষ্টি হৈছে তেজপুৰ লোকসভা সমষ্টিত আৰু ৰাজ্যখনৰ আন 5-4টা লোকসভা সমষ্টিৰ দৰে কাইলৈ শোণিতপুৰতো অনুষ্ঠিত হ'ব ভোটগ্ৰহণ প্ৰক্ৰিয়া। কেনেকুৱা ধৰণৰ পৰিৱেশে বিৰাজ কৰিছে মুহূৰ্তত আৰু সামগ্ৰিক ছবিখন কি এই মুহূৰ্তত নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত শোণিতপুৰ লোকসভা সমষ্টিত? নিশ্চয়কৈ ধন্যবাদ দেৱজিৎ ভূঞা। আৰু কাইলৈ ৰাতিপুৱা 5 বজাৰ পৰা সন্ধিয়া, কাইলৈ ৰাতিপুৱা 7 বজাৰ পৰা সন্ধিয়া 5 বজালৈ ভাৰতীয় গণতন্ত্ৰৰ সৰ্ববৃহৎ যি উৎসৱ লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু সকলো প্ৰস্তুতি ইতিমধ্যেই সম্পূৰ্ণ বুলি ক'ব পাৰি। আন 13টা সমষ্টিৰ দৰেই শোণিতপুৰ লোকসভা সমষ্টিটো প্ৰস্তুতি সম্পূৰ্ণ হৈছে। মই এটা ভোটকেন্দ্ৰৰ বাহিৰত এই মুহূৰ্তত আছোঁ আৰু ইয়াতো সম্পূৰ্ণ হৈছে প্ৰস্তুতি। শোণিতপুৰ লোকসভা সমষ্টিত প্ৰায় 8,000 নিৰ্বাচনী আৰু আৰক্ষী বিষয়াসমূহ মোতায়েন কৰা হৈছে আৰু ইয়াত 1,100তকৈ অধিক ভোট কেন্দ্ৰত কাইলৈ পুৱা 7 বজাৰ লগে লগে ভোটগ্ৰহণ প্ৰক্ৰিয়া অনুষ্ঠিত হ'ব আৰু ইয়াত ভাগ্য নিৰ্ণয় হ'ব। আচলতে এই প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত 5টা লোকসভা সমষ্টিৰ 35গৰাকীকৈ প্ৰাৰ্থীৰ যিহেতু ভাগ্য নিৰ্ণয় হ'ব, গতিকে মই শোণিতপুৰ লোকসভা সমষ্টিৰ কথা ক'ব বিচাৰিছোঁ। ইয়াত প্ৰায় 16 লাখ ভোটাৰ আছে। 16 লাখ ভোটাৰৰ ভিতৰত প্ৰায় সমান আছে। আচলতে 8,10,000 পুৰুষ ভোটাৰৰ বিপৰীতে 8,15,000 ইয়াত আছে মহিলা ভোটাৰ, গতিকে প্ৰায় সমপৰ্যায়ৰ ভোটাৰ ইয়াত আছে আৰু যথেষ্ট এটা ডাঙৰ সমষ্টি। 9টা বিধানসভা সমষ্টি ইয়াত অন্তৰ্গত হৈ আছে। শোণিতপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত 9টাকৈ বিধানসভা সমষ্টি আৰু ইয়াত প্ৰধানকৈ 3-কোণীয়া এটা প্ৰতিদ্বন্দ্বিতা হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে এই মুহূৰ্তত, কাৰণ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্ত ভাৰ্চেছ কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰেমলাল গুঞ্জু আৰু আপৰ যিগৰাকী প্ৰাৰ্থী ঋষিলাছ কণ্ডিলৰ মাজতেই মূল যিখন যুঁজ, সেই যুঁজখন এইবাৰ যথেষ্ট আকৰ্ষণীয় হ'ব, কাৰণ যি ধৰণৰ আচলতে এই পূৰ্বৰ যিসমূহ আচলতে নিৰ্বাচন, সেই নিৰ্বাচনসমূহত বিশেষকৈ শোণিতপুৰত কিছু ধৰ্মৰ ভিত্তিত আচলতে কিছু প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছিল, কিন্তু সেই ধৰ্মৰ ভিত্তিত প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াৰ পৰা আচলতে অতি সাহসেৰে এইবাৰ বিজেপি ওলাই হয় ভাস্কৰ নিৰ্বাচনী আয়োগৰ কিছু নীতি নিৰ্দেশনা আছে, গতিকে আমি সামগ্ৰিকভাৱে পৰ্যালোচনা কৰাৰ সুবিধা আছে। মই সুধিছোঁ কেনেকুৱা ধৰণৰ নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে শোণিতপুৰত? নিশ্চয়কৈ, আচলতে নিৰাপত্তা ব্যৱস্থাটো যথেষ্ট কটকটীয়া কৰি তোলা হৈছে। ইয়াত অসম আৰক্ষী, গৃহৰক্ষী বাহিনী, CRPFক ইয়াক যথেষ্ট মোতায়েন কৰা হৈছে আৰু 8,000তকৈ অধিক নিৰাপত্তা কৰ্মী আৰু ইয়াত যিসমূহ নিৰ্বাচন পৰিচালনা কৰাৰ দায়িত্ব যিসমূহ নিৰ্বাচনী বিষয়া থাকিব, তেওঁলোকে শোণিতপুৰ লোকসভা সমষ্টিৰ কাইলৈ যি ভোটগ্ৰহণ প্ৰক্ৰিয়া হ'ব তেওঁলোকে অতি সুচাৰুৰূপে পৰিচালনা কৰিব আৰু ইয়াত CCTV প্ৰতিটো কেন্দ্ৰতে আচলতে CCTV কেমেৰা সংলগ্ন কৰা হৈছে আৰু প্ৰতিটো কেন্দ্ৰতেই যি নিৰীক্ষণৰ ব্যৱস্থা থাকিব, ইয়াত যিসমূহ কণ্ট্ৰল ৰুম স্থাপন কৰা হৈছে তাত আচলতে প্ৰতিটো ভোটকেন্দ্ৰৰ পৰা ইয়াত প্ৰতি মুহূৰ্তৰ খবৰ নিৰ্বাচনী যিসমূহ অবজাৰ্ভাৰে তেওঁলোকে ৰাখিব, প্ৰতিটো ভোটকেন্দ্ৰৰ প্ৰতি মুহূৰ্তৰ খবৰ দ্বাৰাও বাতৰি আচলতে দ্বাৰাই তেওঁলোকে লোৱাৰ ব্যৱস্থা কৰিছে আৰু প্ৰতিটো ভোটকেন্দ্ৰত যিহেতু 4জনকৈ নিৰ্বাচনী বিষয়া নিয়োগ কৰা হৈছে, 1জন প্ৰিজাইডিং আৰু 3জনকৈ পুলিং বিষয়া নিয়োগ কৰা হৈছে, কেইবাজনো আৰক্ষী বিষয়া থাকিব আৰু স্পৰ্শকাতৰ কেন্দ্ৰসমূহত আৰক্ষীৰ সংখ্যা বৃদ্ধি কৰা হ'ব।
হয় ধন্যবাদ কি আছিল আমাৰ খতিত্ব সাংবাদিক ভাস্কর আৰু ভাস্করৰ মুহূৰ্তত উপস্থিত আছে তেজপুৰ আৰু শোণিতপুৰ লোকসভা সমষ্টিৰ বিভিন্ন খবৰ এই মুহূৰ্তত তেওঁ পুনপতি সম্প্ৰচাৰ যোগে দেখুৱালে আৰু এবাৰ আমি আপোনালোকক পুনে পুনে লৈ গৈছো কাজিৰঙা লোকসভা সমষ্টিৰ সবিশেষ খবৰ জানিবলৈ নিৰ্বাচনৰ প্ৰস্তুতিৰ বুজ লবলৈ আৰু কাজিৰঙা লোকসভা সমষ্টিৰ অন্তৰ্গত কাজিৰঙাতে এই মুহূৰ্তত উপস্থিত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক ববিতা গগৈ বজুগুৱেতা গগৈ কাজিৰঙাৰ প্ৰস্তুতি কেনেকুৱা এই মুহূৰ্তত হয় দেখিবলৈ পোৱা গৈছে যে পূৰ্বৰ কলিয়াবৰ লোকসভা সমষ্টি আৰু বৰ্তমানৰ যি কাজিৰঙা লোকসভা সমষ্টি নৱগঠিত এই যি লোকসভা সমষ্টিক লৈ আচলতে ব্যাপক নিৰ্বাচনী প্ৰচাৰ চলিছিলে আৰু দেখিবলৈ পোৱা গৈছে যে দিল্লীৰ মচনদত কোন বহিব কাউণ্টডাউন আৰম্ভ হৈছে কাৰণ কাইলৈৰ পৰা ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰু মই কাজিৰঙা লোকসভা সমষ্টিত যিহেতু উপস্থিত আছোঁ ইয়াৰে আমি পোনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাই যাম আচলতে আৰু লগতে এটা কথা ক'ব লাগিব যে পূৰ্বৰ কলিয়াবৰ লোকসভা সমষ্টি দেখিবলৈ পোৱা গৈছিল যে কংগ্ৰেছ গৌৰৱ গগৈৰ সাংসদ আছিলে আৰু এইবাৰ আচলতে কৰ্তন কৰা হৈছে চাৰিটা বিধানসভা সমষ্টি এই নতুন লোকসভা যি দেখিবলৈ পোৱা গৈছে কাজিৰঙা লোকসভা সমষ্টিৰ পৰা কৰ্তন কৰা হৈছে চাৰিটাকৈ বিধানসভা সমষ্টি যাৰ ফলত এতিয়া মেইন ফেক্টৰ হৈ পৰিছে পূৰ্বতে কলিয়াবৰ যেতিয়া লোকসভা সমষ্টি আছিল তেতিয়া মেইন ফেক্টৰ আছিলে সংখ্যালঘু ভোটাৰসকল আৰু এতিয়া মেইন ফেক্টৰ হৈছে হিন্দু ভোটাৰসকল কাৰণ 63% ভোটাৰেই হিন্দু আৰু যিহেতু দেখিবলৈ পোৱা গৈছে যে সংখ্যা যি চাহ জনগোষ্ঠীয় ভোটাৰসকলে নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব কাৰণ ইয়াৰে এই সমষ্টিকেইটাৰ প্ৰায় সংখ্যক আচলতে ভোটাৰ চাহ জনগোষ্ঠীৰ এলেকাৰ ভিতৰতে পৰে আৰু দেখিবলৈ পোৱা গৈছে মুঠ ভোটাৰৰ সংখ্যা দেৱজিত প্ৰিয়া মই জনাবলৈ বিচাৰিছোঁ প্ৰায় বিশ লাখ 33,572 আৰু দেখিবলৈ পোৱা গৈছে ইয়াৰে 10,15,367 পুৰুষ মহিলা ভোটাৰ আৰু 10,18,205 মহিলা ভোটাৰ আৰু ইয়াৰে দেখিবলৈ পোৱা গৈছে যে 63% ভোটাৰ হিন্দু সম্প্ৰদায়ৰ আৰু 33% ভোটাৰ হৈছে মুছলমান সম্প্ৰদায়ৰ আৰু লগতে এই যে পূৰ্বৰ কলিয়াবৰ লোকসভা সমষ্টি গগৈ পৰিয়ালৰ দুৰ্গ কংগ্ৰেছৰ দুৰ্গ কাৰণ বিজেপি এবাৰো জিকিয়ে পোৱা নাই এই সমষ্টিৰ পৰা যদিও তেওঁলোকৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী এবাৰ অগপয় দেখিবলৈ পোৱা গৈছে যে এই কলিয়াবৰ লোকসভা সমষ্টিৰ পৰা সাংসদ জয়ী দখল কৰিবলৈ সক্ষম হৈছিলে কিন্তু বিজেপিয়ে ইয়াৰ পূৰ্বে এই সমষ্টিটো দখল কৰিবলৈ সক্ষম হোৱা নাই কিন্তু ক'বই লাগিব যে এইবাৰ যিহেতু দেখিবলৈ পোৱা গৈছে যে এইবাৰ ফেক্টৰ হিন্দু ভোটাৰ কি হ'ব আচলতে দেৱজিত ভূঞা অসমবাসী ৰাইজৰ দৃষ্টি নিবদ্ধ থাকিব কাৰণ নতুনকৈ এই সমষ্টি গঠন নৱগঠিত এই কলিয়াবৰ যি কাজিৰঙা লোকসভা সমষ্টি কাৰণ ইয়াৰ পূৰ্বে আছিলে কলিয়াবৰ লোকসভা সমষ্টি আৰু কাইলৈ আচলতে আমি পুৱাৰ পৰা পোনপটীয়া সম্প্ৰচাৰ প্ৰাগ নিউজৰ দৰ্শকসকলক আমি দেখুৱাই যাম ইটোৰ পৰা ইমূৰৰ পৰা সিমূৰলৈ কাৰণ ইয়াৰে পৰা মই কৈছোঁৱে যে চাৰিটা লোকসভা সমষ্টি কৰ্তন কৰা হৈছে দুটাকৈ তিনিটাকৈ সমষ্টি ইয়াতে যি নতুনকৈ অন্তৰ্ভুক্ত কৰা হৈছে লামডিং য'ত মানে হিন্দু বেংগলী ভোটাৰ যথেষ্ট আছে হিন্দু বেংগলী ভোটাৰ আৰু সেইকাৰণে কি হ'ব অসমবাসী ৰাইজে আচলতে কাক পচন্দ কৰিব আৰু ৰোজ লীনাটিৰ কি কামাখ্যা প্ৰসাদ তাচা ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ তাচা আৰু ৰোজ লীনাটিৰ কি প্ৰাক্তন সৰুপথাৰৰ বিধায়িকা কাজিৰঙাবাসী ৰাইজে কাজিৰঙা লোকসভা সমষ্টিবাসী ৰাইজে কাক পচন্দ কৰে কাক ভোট দিয়ে সেয়া আহিবলগীয়া আচলতে যেতিয়া ফলাফল ঘোষণা কৰিব তেতিয়া স্পষ্ট হৈ পৰিব ধন্যবাদ সেয়া আছিল আমাৰ সতীৰ্থ সাংবাদিক ববিতা গগৈ আৰু ববিতা গগৈয়ে কাজিৰঙা লোকসভা সমষ্টিৰ নিৰ্বাচনৰ প্ৰস্তুতি সম্পৰ্কৰ শেহতীয়া ছবি দাঙি ধৰিলে আৰু এইবাৰ আমি আপোনালোকক পোনে পোনে লৈ যাব বিচাৰিছোঁ ডিব্ৰুগড় লোকসভা সমষ্টিলৈ ডিব্ৰুগড়ত উপস্থিত আছে আমাৰ সতীৰ্থ সাংবাদিক অনিল পোদ্দাৰ অনিল পোদ্দাৰ কেনেকৈ সাজু হৈছে ডিব্ৰুগড় লোকসভা সমষ্টিৰ নিৰ্বাচনৰ বাবে অনিল পোদ্দাৰ হয় দেৱজিত ভূঞা ডিব্ৰুগড় 13 নম্বৰ
নির যে প্রক্রিয়া আগবাই নিয়া হয়েছে আর ডিব্রুগড় লোকসভা সমষ্টির ডিব্রুগড় নির্বাচনী যে জেলা ছটাক সমষ্টিত ইয়াত নির্বাচন পরিচালনা করেছে ডিব্রুগড় জেলার প্রশাসনে আর এই ছটাক সমষ্টিত দেখা গেছে যে ডিব্রুগড় লোকসভা সমষ্টির যে অধীনত যে ভোটার আছে প্রায় 10,15,000 ভোটার আছে আর 10,15,000 ভোটার ভিতরতে মহিলার ভোটারের সংখ্যা অধিক যেহেতু 5,20,000 মহিলা ভোটারকে ধরি পুরুষের ভোটারের সংখ্যা হয়েছে 4,94,000 আর 1,211টা মোট ভোটগ্রহণ কেন্দ্র যেহেতু ব্যবস্থা করা হয়েছে 1,211টা ভোটগ্রহণ কেন্দ্র ছটা সমষ্টির অধীনত আর ইয়ারে কোয়া গৈছে 101টা ভোটগ্রহণ কেন্দ্র মহিলাসকলে সম্পূর্ণভাবে মহিলাসকলে পরিচালনা করব আর ইয়াত যেহেতু ডিব্রুগড় কোয়া হয়েছে 667টা ওয়েব কাস্টিং করা হব ভোটগ্রহণ কেন্দ্রত ওয়েব কাস্টিংয়ের ব্যবস্থা করা হয়েছে গতি প্রথমবারের এনে ধরনের ওয়েব কাস্টিংয়ের 667টা ভোটকেন্দ্রত ব্যবস্থা করেছে আর ডিব্রুগড় কব লাগবে যে আজি পয়ারপর যে সকল পুলিং বিষয়া আছে আর বিভিন্ন অবজারভার প্রেসাইডিং অফিসার আছে প্রায় 5,457 প্রেসাইডিং অফিসার আর পুলিং অফিসার সকল নিজ নিজ পুলিং স্টেশন রওনা হয়েছে ভোটগ্রহণ কেন্দ্রে রওনা হয়েছে আর দেখা গেছে আজি যেহেতু নাওয়েরও কেবাটাও চাপরি অঞ্চলত আর লাইকা দধিয়াতেও আজি নাওয়ে এই পুলিং অফিসার সকল ডিব্রুগড়পর রওনা হয়েছিল আর ইতিমধ্যে গন্তব্যস্থান পাইছে যদিও এই মুহূর্তে দেখা গেছে যে ডিব্রুগড় যেহেতু এই এবার নির্বাচনের যে ব্যবস্থা গোটেই ব্যবস্থার যে স্ট্রং রুমকে ধরে বিভিন্ন ধরনের যে আয়োজন এই আয়োজন ডিব্রুগড় ইয়াত সরকারি যে উচ্চতর বালক বিদ্যালয়ে যেহেতু করে অহা হয়েছিল কিন্তু এইবার এই ব্যবস্থা যেহেতু ডিব্রুগড়ের লাহোয়াল স্থিত ডিব্রুগড় পলিটেকনিকত এই প্রথমবার এই ব্যবস্থা করা হয়েছে স্ট্রং রুমের ব্যবস্থা করা হয়েছে গতি তারপরে গোটেই নির্বাচনী প্রক্রিয়াটি যেহেতু ইয়াত তদারক করেছে ডিব্রুগড় জেলা প্রশাসনে আর ভোটগ্রহণের লগেলগে তাতো যেহেতু ভোট গণনাও সেই 4 জুনের তারিখে তাতে অনুষ্ঠিত হব এইবার প্রথমবার আর এনে ধরনের যেহেতু প্রক্রিয়া সম্পূর্ণ করা হয়েছে আজি হয় ধন্যবাদ ধন্যবাদ খেয়া ছিল আমার সতীর্থ সাংবাদিক অনিল পোদ্দার আর অনিল পোদ্দার জানালে ডিব্রুগড় প্রশাসন এই মুহূর্তে সাজু হয়ে পড়েছে কাইলৈ ভোটগ্রহণ শান্তিপূর্ণভাবে সমাপ্ত করার বাবে আর প্রস্তুতি প্রায় সম্পূর্ণ হয়ে পড়েছে আর এবার আমি আপনাদের লো গেছো যোরহাটলে যোরহাটত উপস্থিত আছে আমার সতীর্থ সাংবাদিক উৎপল উৎপল বরা কেন ধরনের প্রস্তুতি এই মুহূর্তে যোরহাটত কাউন্টডাউন আরম্ভ উৎপল হয় দেবজিৎ ভূঁই আসলে অত্যন্ত চর্চিত সমষ্টিটোর নামেই এই যে 5 সংসদীয় সমষ্টি আছে সমষ্টির ভিতর আটাইতক চর্চিত সমষ্টিটোর নামেই হয়েছে যোরহাট আপনিও এই গোটেই বিষয়টি জানে যে আটাইতক যদি সর্বাধিক চর্চিত সমষ্টিটো হয়েছে এই সমষ্টিটোর নামেই হয়েছে যোরহাট মই এই মুহূর্তে সমষ্টিটোর জনবিন্যাস ইয়াক সাজু হওয়া গোটেই ভোটের যে সিনেরিও এই সিনেরিওটা আপনার কই লোক বিচারিছ ইয়ার সমষ্টির 14 নং যোরহাট লোকসভা সমষ্টির মুঠ ভোটার হয়েছে 17,18,272 মুঠ ভোটার ইয়ারে পুরুষের 8,46,754 পুরুষ ভোটার আর মহিলা হয়েছে 8,71,516 মহিলা ইয়ার সমগ্র আপনি গোটেই সমগ্র লোকসভা সমষ্টিট ভোটগ্রহণ কেন্দ্র আছে 2,068টা ভোটগ্রহণ কেন্দ্র আছে ইয়াত নির্বাচনী বিষয়া আমি নির্বাচনী বিষয়া প্রায় প্রথম পুলিং দ্বিতীয় পুলিং তৃতীয় পুলিংরপরা আদি করে সমগ্র বিষয়া কর্মচারী এই গোটেই পর্যায়ট প্রায় 5,500 বিষয়া কর্মচারী ইয়াত জড়িত আছে এই সমগ্র ব্যবস্থাটো ভারতীয় গণতন্ত্রের আটাইতক অপেক্ষাকৃত এই মুহূর্তট সহযোগিতা করবর 550 বিষয়া কর্মচারী ইয়াত নিয়োগ করা হয়েছে আর ইয়াত আপনি মই এই মুহূর্তত কব বিচারিম যে 4গী প্রার্থীয় এবার প্রতিদ্বন্দ্বিতা আগবাইছে যোরহাট সন্মানীয় লোকসভা সমষ্টিত ইয়াতে মই নামকিটা এই মুহূর্তত জানাই লোক বিচারিছো যে তপন গগৈ আছে ভারতীয় জনতা পার্টি কংগ্রেস দলের ফলের আছে গৌরব গগৈ আর নির্দলীয় ফলের আছে রাজকুমার দ্বারা আর অরুণ চন্দ্র সন্দিকৈ নামের 4গী প্রার্থীয় এবার প্রতিদ্বন্দ্বিতা আগবাইছে কিন্তু এই মুহূর্তত আটাইতক চর্চিত যে কার মাজত প্রতিদ্বন্দ্বিতা হব 1-2 যাবার এই বিধানসভা সমষ্টিটো কার দখলত আছিল যাবার এই বিধানসভা যাবার এই লোকসভা সংসদীয় সমষ্টিটো যাবার এই লোকসভা সংসদীয় সমষ্টিটোত তপন কুমার গগৈ ইয়ার সাংসদ আছিলে তেওঁ যাবার কংগ্রেসের সেই সময়ের প্রার্থী সুশান্ত বুড়াগোহাঁইক তেওঁ পরাস্ত করেছিলেন প্রায় 87,000 অধিক ভোটত পরাস্ত করেছিলেন আর যাবার ভোটদানের যে রেশিও আছিল বা ভোটদানের যে শতাংশ আছিল এই ভোটদানের শতাংশটো আছিল প্রায় 72% আছিল অর্থাৎ দেখা পোৱা যায় যে যোরহাটের দরে এটা অন্যতম বিবেকবান সমষ্টি বলে কোৱা হয় ইয়াত সচেতন ভোটার থকা বলে কোৱা হয় সেই হিসাবত যাবার ভোট যথেষ্ট কম পড়ছিল এইবার সকলে প্রত্যাশা করেছে যে এইবার ভোটের যে হার এই হার 85-90 ভিতর আসবে সকলে আশা করেছে আর প্রত্যেকজন বিষয়া কর্মচারী এটা অনুরোধ করেছে
যে এইবার ভোটর হারটো যিকোনো প্রকারে সকল লোকে আহি সদল বলে আহি কাইলৈ ভোটর যেটো পার্সেন্টেজ যোরহাটের দরে একটা সন্মানীয় সকলের দৃষ্টি নিবদ্ধ থাকা এই সংসদীয় সমষ্টিটোত ভোটর যাতে পার্সেন্টেজ কাইলৈ বৃদ্ধি হয় 88-90 লৈকে যাতে ভোটদান বৃদ্ধি হয় 72-ৰ পৰা সেই কথাটো সকলে প্রত্যাশা করেছে। মই এই মুহূর্তে অন্যান্য বিষয়লৈ যাব নিবিচাৰিম, কিন্তু ইয়াৰ যিটো নিরাপত্তা ব্যবস্থা অত্যন্ত কটকটীয়া নিরাপত্তা ব্যবস্থা করা হয়েছে, কেবাতৰপীয়া নিরাপত্তা ব্যবস্থা করা হয়েছে, ইয়াৰ অর্ধসামরিক বাহিনী নিয়োগ করা হয়েছে, স্পর্শকাতর অতি স্পর্শকাতর কেন্দ্রবিলাকত সুতীক্ষ্ণ দৃষ্টি রখা হয়েছে, সমগ্র যেটো বেলট বাকস আনি পেলাই যে ইভিএম আনি রাখবলগিয়া যিসমূহ কেন্দ্র এই কেন্দ্রসমূহত সিসিটিভির ব্যবস্থা করা হয়েছে, সম্পূর্ণ সিসিটিভির নিরীক্ষণ করে থাকা হয়েছে, আর যিসমূহ ভোটগ্রহণ কেন্দ্র পিএস পুলিং স্টেশন আছে সেই পুলিং স্টেশন বিলাকতো ইতিমধ্যে মহিলা কিছুমান পুলিং স্টেশন বনোয়া হয়েছে, PWD-ৰ কিছুমান পুলিং স্টেশন বনোয়া হয়েছে, ইন্সপায়ার করা ইউথ পুলিং স্টেশন বনোয়া হয়েছে ইউথর বাবে, তেনেধরনের সেলফি জোন এবার দিয়া হয়েছে সেলফি জোন। হয়, ধন্যবাদ। কে আছিল আমার সতীর্থ সাংবাদিক উৎপল বরা, আর উৎপল বরায় যোরহাট লোকসভা সমষ্টির নির্বাচন প্রস্তুতি সম্পর্কর পুনপটিয়া কই কিছু বক্তব্য আগবহালে। আর এবার আমি আপনার লো গেছো লক্ষিমপুর লোকসভা সমষ্টিলে। লক্ষিমপুর লোকসভা সমষ্টির এই মুহূর্তে উপস্থিত আছে আমার আন এগারী জ্যেষ্ঠ সাংবাদিক কুশল শইকীয়া। কুশল শইকীয়া, লক্ষিমপুরের সামগ্রিক পরিবেশ কেনেকুয়া এই মুহূর্তে? হয় দেবজিৎ ভূঞা, ক'ব লাগিব 12 নং লখিমপুৰ লোকসভা সমষ্টি 9টা বিধানসভা সমষ্টিৰে গঠিত। মই সমষ্টিকেইটা ইতিমধ্যে কৈ দিছোঁ যে শদিয়া, ডুমডুমা, জোনাই, ধেমাজি, লখিমপুৰ, ঢকুৱাখানা আৰু ন সংযোজিত হৈছে ইতিমধ্যে চিচি বৰগাঁও, ৰঙানদী, নাওবৈচা আৰু এই 9টা সমষ্টিৰে এই লোকসভা সমষ্টিটো ইতিমধ্যে গঠিত হৈছে আৰু ইয়াৰ ভোটাৰ হৈছে 15,69,531। ইতিমধ্যে ইয়াত 9গৰাকীকৈ প্ৰাৰ্থী আছে। মই ইতিমধ্যে প্ৰাৰ্থীগৰাকীৰ নাম ইতিমধ্যে কৈছোঁ যে 9গৰাকী প্ৰাৰ্থী ইতিমধ্যে লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হৈছে আৰু বিশেষকৈ দেখিবলৈ পোৱা গৈছে যে 9টা এই 9গৰাকী প্ৰাৰ্থীৰ ভিতৰত বিশেষকৈ যুঁজখন ইতিমধ্যে তুমুল যুঁজ হ'ব বিজেপি আৰু কংগ্ৰেছ, বিজেপি কংগ্ৰেছৰ মাজতে ইতিমধ্যে যুঁজ থাকিব আৰু কোনে শেষ হাঁহি মাৰিব সেই কথা ইতিমধ্যে কৈ দিব নোৱাৰি যে ইয়াৰ ফলাফল যেতিয়া ঘোষণা কৰা হ'ব তাৰপিছতে ইয়াৰ নিৰ্ণায়ক ভূমিকা ভোটাৰসকলে ল'ব, আচলতে কাক জয় কৰি পঠাব, কোনে জয়ী হ'ব। আৰু মই কৈছোঁ এই মুহূৰ্তত যে প্ৰাৰ্থীকেইগৰাকীৰ নামটো মই এই মুহূৰ্তত ঘোষণা কৰি দিছোঁ, কৈছোঁ যে মুঠ ভোটাৰ। ধন্যবাদ, ধন্যবাদ। সেয়া আছিল আমাৰ সতীৰ্থ সাংবাদিক কুশল শইকীয়া আৰু কুশলে পোনপটীয়া সম্প্ৰচাৰযোগে দুখলে লখিমপুৰ জিলা প্ৰশাসনো সম্পূৰ্ণৰূপে বৰ্তমান সাজু হৈ পৰিছে শান্তিপূৰ্ণ আৰু নিকাৰূপত এইবাৰ অনুষ্ঠিত কৰিবলৈ নিৰ্বাচন।